কবি জ্যোতি বৰুৱা, আবৃত্তিকাৰ মই জয়ন্ত দত্ত। কেতিয়াবা মনত পৰে সেই লোকসকলক যিসকলে মোক সাহস দিছিল আৰু প্ৰেৰণাৰে ভৰাই পেলাইছিল, আৰু সেইসকলকো মোৰ মনত পৰে যিসকলে মোক তুচ্ছ তাচ্ছল্যও কৰিছিল। মাজে মাজে সেই টুকুৰা টুকুৰ শব্দ আৰু পংক্তিবোৰৰ ফুৱাই ফুৱাই ধোঁৱাৰ মাজতে নিজক মই হেৰুৱাই পেলাওঁ। কিন্তু মই এতিয়া দুৰ্বাৰ চেষ্টা কৰোঁ তেওঁলোকৰ সেই শব্দ আৰু পংক্তিবোৰৰ গুণানুগুণ ধৰি ৰাখিবলৈ, মনৰ মণিকোঠাত আজিও সেন্দুলিত হৈ আছে যিবোৰে আজি মোক আগবাঢ়িবলৈ এক নৱতম বাটৰ সন্ধান দেখুৱালে পোহৰৰ দূৰদিগন্তত জ্যোতি বিলাবলৈ। ধন্যবাদেৰে কবি মই জয়ন্ত দত্ত।